মামা মোক ভাল কৰি দিয়ক, মই প্ৰশিক্ষণী ডাঙৰ মানুহ হ'ব লাগিব। তো মামা, মোৰ বেমাৰ এটা হৈছে, বেমাৰটো ভালকৈ দিয়া, মই পঢ়িব লাগিব, পঢ়িবলৈ ভাল মানুহ হ'ব লাগিব, অনুৰোধ কৰিছে। কামপুৰৰ দেৱনাৰীকলী গাঁৱৰ 13 বছৰীয়া হিমাংশু হাজৰিকা নামৰ শিশুটিৰ মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান। পিতৃ ঢুকুৰ 7 বছৰে পৰা হিমাংশুৰ দেহত ধৰা পৰিছিল দুৰাৰোগ্য ব্লাড কেঞ্চাৰ, কিন্তু পিতৃহীন হিমাংশুক চিকিৎসা কৰাবলৈ অপাৰগ মাতৃ। সেয়ে মুখ্যমন্ত্ৰীৰ লগতে ৰাইজৰো অকণমান সহায় বিচাৰিছে মাতৃয়ে। কোনোবাই বিচাৰিলে মাতৃ জুলি হাজৰিকাৰ একাউণ্টত সহায়ৰ হাত আগবঢ়াব পাৰে। সৰু ল'ৰা শ্ৰী হিমাংশু হাজৰিকা আজি 7 মাহ ধৰি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছে। তাৰ বাপেক ঢুকুৱা 1 বছৰ হ'ল, যদিও বাপেক ঢুকুৱাৰ 7 মাহৰ পাছতে মোৰ ল'ৰাটো বেমাৰ হৈছে। মোৰ ট্ৰিটমেণ্ট কৰিবৰ কাৰণে বহুত কষ্ট হৈছে, মই ট্ৰিটমেণ্ট কৰিব পৰা নাই। মই বহুত কষ্টৰে তাক ট্ৰিটমেণ্ট কৰিবৰ কাৰণে গুৱাহাটীলৈ অহা যোৱা কৰিবলগীয়া হৈছে। মোৰ এতিয়া অৱস্থা খুব বেয়া, বানপানীটো মোৰ গোটেই ঘৰ চৰ ভাঙি ছিঙি অৱস্থা নাইকিয়া হৈ গৈছেগৈ। মই এতিয়া তাক ট্ৰিটমেণ্ট কৰিব পৰা নাই। হেমন্ত বিশ্ব ছাৰ ডাঙৰীয়ালৈ মোৰ এটাই অনুৰোধ, ছাৰ মোক যাতে চকু মিলি চায় আৰু মোৰ ল'ৰাটোৰ যাতে ট্ৰিটমেণ্ট কৰিবৰ কাৰণে সহায় কৰে, নহ'লে মোক তাৰ আশা বাদ দিব লাগিব। ইয়াকে কৈছোঁ মই হেমন্ত বিশ্ব ডাঙৰীয়া ছাৰক, মোক যাতে সহায় কৰে অকণমান। মই পোৱালিটো বৰমা খাওঁ, পোৱালিটো বহুত অসুস্থ, তাক আমি জি এম চিলৈ নিওঁতে বুকু চাত কৰি কৰি লৈ যাওঁ, গাড়ী মটৰ নিবলৈ পইচা পায় নাই, তেনেকৈ তেনেকৈয়ে চিকিৎসা কৰিছোঁ জি এম চিত। কিছুমানে সহায় কৰিছে, দিছে পইচা পায়। ঘৰত অৱস্থা নাই, দেউতাক নাইকিয়া, দেউতাক মৰা 7 মাহ পাছতে পোৱালিটো বেমাৰ হৈছে, আকৌ ডাঙৰ ল'ৰাটো পঢ়ি আছে, তাক পঢ়াব পৰা নাইকিয়া, সেয়া মানে বহুত অসুবিধা আৰু। তাকে হিমন্ত বৰুৱা ছাৰক সহায় জনাইছোঁ যে পোৱালিটোক চকু মেলি চাই বাপে কেনেকৈ মাৰ পোৱালি, অকণ সহায় কৰক, তাকে অনুৰোধ জনাইছোঁ আৰু। তো মামা, মোৰ বেমাৰ এটা হৈছে, বেমাৰটো ভালকৈ দিয়া, মই পঢ়িব লাগিব, পঢ়িবলৈ ভাল মানুহ হ'ব লাগিব, অনুৰোধ কৰিছে। কামপুৰৰ পৰা অৰূপ বৰা, অসম লাইভ 24।